গোটেই কথাটো আচলতে জটিলৰ পৰা জটিলতালৈ গৈ আছে আপুনি যদি চাই যে উজনি অসমত বিশেষকৈ যোৰহাট জিলাত যি আচলতে ইটা ভোটাৰ ব্যৱসায় এই ব্যৱসায়টো আছে অসমীয়া কিছু উদ্যোগপতিৰ হাতত বা অসমীয়া লোকৰ হাতত আৰু আমি যদি চাওঁ যে যোৱা বিগত সময় বছৰবিলাকত যদি চাওঁ যিসকল ইটা ভোটাৰ ব্যৱসায়ী আছে তেওঁলোকে কেৱল মাত্ৰ নিজৰ মুনাফা নহয় তেওঁলোকে এই ব্যৱসায়ৰ জৰিয়তে ইটা আচলতে প্ৰস্তুতকৰণৰ জৰিয়তে সমগ্ৰ জিলাখনতেই প্ৰকৃত মূল্যত আমি উচিত মূল্যত বুলি ক'ব লাগিব উচিত মূল্যত জনসাধাৰণক ইটা যোগান ধৰি আহিছে কিন্তু শেহতীয়াকৈ যিখিনি ঘটনা সংঘটিত হৈছে যে শিৱসাগৰত যি এটা বিশেষ সম্প্ৰদায়ৰ শ্ৰমিকক লৈ যি আচলতে হুংকাৰ দিয়া হ'ল তাৰ পিছত পৰিস্থিতি আমি সকলোৱে অৱগত আৰু কিছুদিন পিছত এই পৰিৱেশ কিছু স্বাভাৱিক অৱস্থালৈ ঘূৰি আহিছিল যদিও আকৌ কিন্তু এই ইটা ভুটাৰ ব্যৱসায়ত আকৌ অনিশ্চয়তা আহিছে এদিন পূৰ্বে আচলতে নগাঁৱৰ ঢিংগেটত যি আচলতে এটা জাতীয় সংগঠনে সংখ্যালঘু সংগ্ৰাম পৰিষদ নামৰ যিটো সংগঠন সেই সংগঠনটোৱে শ্ৰমিকসকলক উভোটাই দিয়াৰ যি ঘটনা সংঘটিত হৈছে ইয়াৰ পিছতে কিন্তু আকৌ এইসকল উদ্যোগপতি যিসকল উদ্যোগপতিয়ে ইটা যোগান ধৰি আহিছে বা ইটা ভোটাৰ লগ ব্যৱসায়ৰ লগত জড়িত তেওঁলোক চৰম সমস্যাত পৰিছে কিয়নো তেওঁলোকে শ্ৰমিকৰ কাৰণে যোৱা এপ্ৰিল মাহতেই বহু লাখ টকা তেওঁলোকে যোগ আচলতে দিব লগা হয় আৰু পৰৱৰ্তী সময়ত কিন্তু আৰু কেইদিনমানৰ পিছতে ইটা ভুটাত আৰম্ভ হ'ব পুনৰ ইটা প্ৰস্তুতৰ কাম আৰম্ভ হ'ব কিন্তু এই পৰ্যন্ত শ্ৰমিক নাই মই মোৰ লগত কেইবাগৰাকীও উদ্যোগপতি আছে মই তেওঁলোকৰ যিহেতু ইটা ভুটা নাচো মই গোটেই পৰিৱেশটো মোৰ সতীৰ্থ প্ৰথমতে দেখুৱাই ল'বলৈ মই চেষ্টা কৰিছে যে এয়া হৈছে তিয়কৰ যি আচলতে কলিয়াপানী অঞ্চলৰ ইটা ভুটা জে বি এফ আৰু বি পি এফ দুটাকৈ ইটা ভোটাত মই পৰিৱেশ দেখুৱাম ইয়াতেই আচলতে যি আচলতে তেওঁলোক এটা বৃহৎ ব্যৱসায় এই ব্যৱসায়ৰ জৰিয়তে বহু অসমীয়া যুৱকক সংস্থাপিত কৰি ৰাখিছে আৰু লগে লগতেই তেওঁলোকে এই ব্যৱসায়ৰ জৰিয়তে যোৰহতীয়া ৰাইজক প্ৰকৃত মূল্যত ইটা ইটা যোগান ধৰি আহিছে মই প্ৰথমতে প্ৰতাপ শইকীয়া ডাঙৰীয়া ওচৰলৈকে আহিছোঁ যিহেতু আপোনালোকৰ ব্যৱসায় কেতিয়াৰ পৰা আৰম্ভ হয় যে তিতা জ্বলোৱা যিটো আচলতে ভোটা জ্বলোৱা বুলি কয় কেতিয়া আৰম্ভ হয় আমি নৱেম্বৰ ফাৰ্ষ্ট উইকত ভূটা জ্বলাওঁ আমি কিন্তু লেবাৰভক আমি এডভাছ দিওঁ আমি এপ্ৰিল মাহৰ পৰাই এডভাঞ্চ দি দিওঁ এতিয়ালৈকে বিছ বাইছ লাখ টকা বাই বাইছ লাখ টকা এডভাঞ্চ দিয়া হ'ল এডভাঞ্চ দিয়াৰ পিছত আমাৰ উজনিৰ যিটো পৰিস্থিতি হৈছিলে সেই পৰিস্থিতি যেতিয়া হাং কাটিলে কিন্তু উজনি আমনিৰ পৰা আমাৰ লেবাৰবোৰ আহিম বুলি এতিয়া মানে আমাৰ লগত যোগাযোগ কৰিছিলে আহিবলৈ মানে আৰম্ভ কৰিছিলে কিন্তু তেওঁলোকৰ এটা অখ্যাত সংগঠনে তেওঁলোকক এতিয়া আমাৰ লেবাৰখিনি আহিবলৈ দিয়া নাই সেই লেবাৰখিনি আহিবলৈ নিদিলে আমি ডাঙৰ এটা সমস্যাত পৰিম কাৰণ ইটা দামটো বহুত বাঢ়ি যাব এতিয়া আমাৰ ইটা দামে তেতিয়া এঘাৰ টকা বাৰ টকা ইটা আছে সেই ইটা কাম কৰি পিনি আপোনাৰ সোতৰ বা ওঠৰ বিছ টকা হৈ যাব বিছ টকা হ'লে যিখিনি এতিয়া চৰকাৰৰ আঁচনি আছে সেই আঁচনিখিনি যেতিয়া আয় ঘৰৰ আছে চৰকাৰী কনষ্ট্ৰাকশ্যনৰ কাম আছে তেতিয়া ইটা দাম বাঢ়ি যাব তেতিয়া এই যিখিনি স্কীম থাকিব স্কীমখিনি চৰকাৰৰ কাম কৰিবলৈ বহুত দিগদাৰ হ'ব যেতিয়া সেই প এটা স্কীমৰ এগেঞ্চত পইচা আহে সেই পইচাখিনি এগেঞ্চত যেতিয়া ইটা এটা ধাৰ্য মূল্য ধাৰ্য কৰা তাতকৈ যেতিয়া বাজেট বাঢ়ি যাব চৰকাৰৰ এই প্ৰজেক্টটো হৈ নুঠিব এতিয়া আই আই ঘৰখিনি কমপ্লিট হৈ নাথিব সেইকাৰণে চৰকাৰ মুখ্যমন্ত্ৰীলৈ এটা মই অনুৰোধ কৰোঁ যে আমাৰ এই যিটো সমস্যা হৈছে আমাৰ ভোটাৰ মালিকখিনিৰ উজনি সমস্যা যিখিনি সমস্যা হৈছে তেওঁ এটা নিজে বিহিত ব্যৱস্থা গ্ৰহণ কৰি যাতে আমাক এই লেবাৰখিনি আমাক যোৱাৰ ব্যৱস্থা কৰি দিয়ে যাতে অখ্যাত সংগঠনটোক তেওঁলোকে যি কৰিব পাৰে তেওঁলোকে কৰক আৰু যেতিয়া আমাৰ অসম উজনি অসমত অসমীয়া মানুহৰ হাতত এই ইণ্ডাষ্ট্ৰিটো অকল ইটা ভটাটোহে আমাৰ হাতত গৈ ৰৈ থাকে আৰু যদি এই হিতাভটাটো যদি আমাৰ হাতৰ পৰা বন্ধ হৈ যায় তেতিয়া উজনি অসমৰ বহুত নিবনুৱা ল'ৰা নিবনুৱা হৈ পৰিব আৰু এইখিনি ভূটাৰ লগত আমাৰ লোকেল মানুহ বহুত জড়িত হৈ আছে যেতিয়া কোনোবাই খৰি দিয়ে কোনোবাই কাঠ দিয়ে আৰু কোনোবাই বালি দিয়ে কোনোবাই মাটি দিয়ে আৰু এইখিনি লাবাৰখিনিয়ে প্ৰায় লোকেল যিখিনি দুখীয়া মানুহ সেইখিনিয়ে বহুত মানুহ ভোটাৰ ওপৰত নিৰ্ভৰ কৰে গাড়ী চলাই খায় কোনোবাই গাড়ী চলায় সেই সেইটো হিচাপত এইখিনি সং মানুহৰ তেওঁলোকে এইখিনি যেতিয়া যাতে ছমাহ কাম কৰিবলৈ তেওঁলোকৰ ছমাহ এটা ইনকমৰ পথ বন্ধ হৈ যাওক বন্ধ হৈ গ'লে তেওঁলোকৰ এখন ঘৰ চলিবলৈ বহুত দিগদাৰ হ'ব সেইকাৰণে মুখ্যমন্ত্ৰীক মই বিলম্বভাৱে অনুৰোধ কৰোঁ তেওঁ যাতে ইয়াৰ ওপৰত আমাৰ উজনি অসমক হস্তক্ষেপ কৰি পেনি তেওঁ যাতে আমাৰ আৰু এটা কথা আপোনাৰ পৰা জানিব লাগিব যে ইয়াত যিসকল শ্ৰমিক দৰকাৰ হয় এতিয়া যি বিশেষত্ব চৰ্চাত আছে এক বিশেষ সম্প্ৰদায়ৰ শ্ৰমিক চৰ্চাত আছে সেইসকল শ্ৰমিকক বাদ দি আচলতে ইটা ভোটাৰ ব্যৱসায়টো নচলে নেকি বা ইয়াত সেই আচলতে পৰ্যাপ্ত শ্ৰমিক পোৱা নাযায় নেকি আমাৰ এতিয়া উজনি অসমৰ আগত আমাৰ যিটো ইটা ভোটা উদ্যোগ আছিলে আমি প্ৰথমতে আমি যেতিয়া মই ভূটা দুহাজার চারি সনের পরে আমি বিহারীর উপর নির্ভর করে বিহারী যেটা আলফাই বিহারীখি অহা বন্ধ করে বিহারী বহুকিটা মানুষ মারাও হল আলফাই মারে তারপর আলফাই যে ভয়ত মানে বিহারী সম্প্রদায় মানুষ নহা হল নহার কারণে আমার প্রথম প্রবলেম হল আমার আমি মানুষ আনো কিন্তু আমি বাংলাদেশী মানুষ নানো মইতো নগাঁও আৰু মানে নগাঁৱৰ পৰাই মানুহ আনো নগাঁও মানে তেওঁলোকৰ অৰিজিনেল তেওঁলোকৰ ভোটাৰ কাৰ্ড আছে আধাৰ কাৰ্ড আছে তেওঁ অৰিজিনেল এয়াৰ মানুহ কিন্তু কিন্তু তেওঁলোকৰ অলপ ভাষাটো অকণমান খেলি মেলি হয় কিন্তু অৰিজিনেল তেওঁলোকে আমি তেওঁ আমি থানাৰ পৰা প্ৰত্যেকটো থানাৰ এৰিয়া তেওঁলোকক আমি ভেৰিফিকেশ্যন কৰোঁ এই তেওঁলোকৰ ভাৰতীয় নাগৰিক হয় নাই সেই নাগৰিকৰ ওপৰত ডিপেণ্ড কৰিহে আমি সেই মানুহখিনি উঠাত সেইকাৰণে আমাৰ ভূটাবোৰত আমি মানে আমি অলৰেডি বাংলাদেশীক আমি আশ্ৰয় কেতিয়াও নিদিওঁ সেইকাৰণে প্ৰত্যেকটো ভোটাৰ মই মানে মালিকক অনুৰোধ কৰিম যে তেওঁলোকে মানুহ আনোতে আমাৰ নিজৰ স্বাৰ্থৰ কাৰণে আগবাঢ়িলে নহয় যাতে আমি দেশখন সুৰক্ষিত কৰি ৰাখিব পাৰোঁ সেইকাৰণে তেওঁলোকে যাতে মানুহ উঠায় সেই মানুহখিনি তেওঁলোকৰ ভোটাৰ কাৰ্ড আধাৰ কাৰ্ড তেওঁ সেই আমাৰ ভাৰতীয় নাগৰিকখনে সেইখিনি তেওঁ যাতে চাইজজনী মানুহখিনি উঠায় অত্যন্ত গুৰুত্বপূৰ্ণ কথা এয়া আছিল প্ৰতাপ শইকীয়া ডাঙৰীয়া এ বি এফ ইটাৰ স্বত্বাধিকাৰ এ বি আই ইটাৰ স্বত যি আচলতে ইণ্ডাষ্ট্ৰীৰ স্বত্বাধিকাৰ মই আৰু এগৰাকী আছে মই দীপক শইকীয়া বৰা ডাঙৰীয়া আছে মই তেওঁৰ পৰা কিছু কথা জানিম মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ যদি সুবিধা হয় আপুনি এই কথাখিনি মোক অৱগত কৰিব লাগে যে ইতিমধ্যে লোকেল মানুহেতো এতিয়া নবনায় মেইনলি আমাৰ লোকেল যিখিনি তেওঁলোকে এতিয়া কেতিয়াবা কঢ়িয়াব কিন্তু এতিয়া বনাব তেওঁলোকে নাজানে অঁ আমি আগতে বিহাৰৰ ওপৰত নিৰ্ভৰশীল আছিলে এতিয়া এটা পৰিস্থিতি হ'ল হোৱাৰ কাৰণে বিহাৰী শ্ৰমিকসকল আহিবলৈ ইয়ালৈ মন নকৰা হ'ল তেতিয়া আমি বিশেষকে নগাঁও আৰু নগাঁও আৰু মৰিগাঁও ডিষ্ট্ৰিক্টৰ মানুহ ইয়ালৈ আনিছিলোঁ আৰু সেই মানুহখিনি আমি ইয়ালৈ যে আনো আমি আমাৰ এটা এটা কথা লক্ষ্য কৰোঁ লোকেল থানাৰ পৰা সেই মানুহখিনি ভেৰিফিকেশ্যন কৰাই পেলাই আনো আৰু সেই মানুহখিনি আনিবৰ কাৰণে আগতীয়া হৈছে এপ্ৰিল মাহত আমি শ্ৰমিকখিনিক আমাৰ যিখিনি ইয়াত আশী নব্বৈ জন শ্ৰমিক আহে তেওঁলোকক আমি বাইছৰ পৰা বিছ বাইছ লাখ টকা এডভান্স দি থোৱা হয় এই সময়ত যদি সেই বিশেষ সংগঠনটোৱে তেওঁলোকক অহাত বাধা প্ৰদান কৰে তেনেহ'লে আমাৰ ভোটাবিলাক অচল হৈ যাব আৰু অচল হৈ যোৱাৰ লগে লগে আমি আৰ্থিকভাৱে বহুত এটা বেয়া অৱস্থালৈ যাব আৰু আপোনালোকে নহয় সৰ্বসাধাৰণ জনতাও ভুগিব অ সৰ্বসাধাৰণ জনতা বিশেষকে চৰকাৰী যিবিলাক মানে যোজনা বা অধীনত যিবিলাক আঁচনিত যিবিলাক ঘৰ পাইছে সেই মানুহখিনিয়ে এটা নিৰ্দিষ্ট এমাউণ্ট থাকে সেই এমাউণ্টটোতে এতিয়াটো ক্ৰয় কৰিব লাগে ইয়াত যদি প্ৰডাকশ্যনে নহয় মানুহখিনিয়ে ক'ৰ পৰা বনাব আৰু দ্বিতীয় কথাটো তেওঁলোকে আৰু এটা অভিযোগ কৰিছে যে যিসকল শ্ৰমিক আহে বা সেই শ্ৰমিকসকলে উচিত মূল্য নাপায় বা প্ৰাপ্য যিটো তেওঁলোকৰ সেই প্ৰাপ্য নিদিয়ে বুলি বা সেইটো পালেহে আহিব বুলি এনেধৰণেও সেই অখ্যাত সংগঠনটোৱে হুংকাৰ দিছে এই আপোনালোকেতো প্ৰতি বছৰে আনে তেওঁলোকক আগতীয়াকৈ পইচা দিব আমি একেখিনি মানুহে আনো তেওঁলোকে যদি উচিত পৰিশ্ৰমিক নাপায় তেওঁলোক তেওঁ আহিবলৈ ইচ্ছা নকৰিলেহেঁতেন সেইখিনি তেওঁলোকৰ মনে সদা কথা কিন্তু শ্ৰমিকখিনিয়ে আজিলৈকে আমাক সেই বিষয়ে আমাৰ লগত কোনো ধৰণৰ আমাৰ লগত মতানৈক্য হোৱা নাই সেই তেওঁলোক আহিবলৈ ইচ্ছুক অহাত তেওঁলোকক বাধা প্ৰদান কৰিছে সেইখিনি খবৰ শ্ৰমিকেই আমাক দিছে যে আমাক মানে উজনিলৈ তেওঁলোকে যাবলৈ নিদিয়ে হয় এতিয়া আপোনাৰ আপোনাৰ ভোটাত কিমান শ্ৰমিকৰ প্ৰয়োজন হয় আপোনাৰ ছিজন কেতিয়াৰ পৰা আৰম্ভ হয় মেইনলি আমাৰ ছিজনটো হয় মানুহখিনি আহি ইয়াত চাফ চিকুণ কৰা ছেপ্তেম্বৰ মাহৰ পৰা আমাৰ কাম আৰম্ভ হয় অক্টোবৰ মাহৰ পৰা আমাৰ প্ৰডাকশ্যন কামটো আৰম্ভ হয় গতিকে আমি তাৰ পৰা নব্বৈৰ পৰা এশজন শ্ৰমিক বাহিৰৰ পৰা লৈ আহোঁ সেইখিনি সম্পূৰ্ণ নথি পত্ৰ থকা তেওঁলোকৰ সেইখিনি বৌদ্ধ নাগৰিক আমি তেওঁলোকৰ এন আৰ চি আৰু আধাৰ কাৰ্ড তেওঁলোকৰ ভোটাৰ কাৰ্ড এইখিনি চাইহে আমি মানুহ উঠাওঁ আৰু লোকেল থানাত এইখিনি মানুহ ইয়াৰ লোকেল হয় নহয় এটা ভেৰিফিকেশ্যন ইয়াৰ পৰা আমি কৰা এতিয়া আপোনালোকে যদি আপোনালোকে শ্ৰমিক নাপায় তেতিয়া আপোনালোকে কেনেধৰণে মোকাবিলা কৰিব যদি শ্ৰমিকখিনি নাহে তেনেহ'লে আমাৰ মোকাবিলা কৰিবলৈ এতিয়া আৰু সময় নাই আমাৰ হাতত সময় নাই আমাৰ মুখ্যমন্ত্ৰী মহোদয়লৈ এটাই অনুৰোধ যাতে আমাৰ থলুৱা উদ্যোগিতা সুৰ তেওঁ কেনেকৈ সুৰক্ষিত কৰে আমাৰ আপোনাৰ ওচৰলৈ আহিছোঁ অকণমান আপোনাৰো একেই সমস্যা হয় একেই সমস্যা আমিও এতিয়া ধৰক এপ্ৰিল মে' মাহতে আমি এডভান্স পইচা দিয়া হ'ল হয় এডভান্স পইচা দিয়াৰ পিছত এইটো এতিয়া ধৰক আপোনাৰ শিৱ শিৱসাগৰৰ পৰা যিটো মানে বাংলাদেশী খেদাৰ যিটো প্ৰচেছ আৰম্ভ হ'ল হয় সেই আৰম্ভটো হোৱাৰ কাৰণে আমাৰ যিখিনি এডভান্স দিয়া লেবাৰখিনি আহিবৰ কাৰণে আমাৰ ইচ্ছুক নহয় গতিকে সেই লেবাৰখিনি যদি আমি আনিব নোৱাৰোঁ সময়মতে যদি আমি কামটো কৰিব নোৱাৰোঁ তেতিয়াহ'লে আমাৰ সমস্যাটো বৰ জটিল হৈ যাব হয় গতিকে সেইখিনি এটা উপায়ে আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰে কাটৰে অনুৰোধ কৰিছোঁ আমাক অন্তত অসমীয়া যিকেইজন ব্যৱসায় এই ইটা ভূটাৰ ব্যৱসায়ত অসমীয়া লোকসকলে জড়িত হৈ আছে হয় হয় নিশ্চয় অসমীয়া মানুহৰ হাতত ব্যৱসায় এইটোৱে আছে অন্য ব্যৱসায় আৰু কৰিব পৰা ব্যৱস্থা নাই এতিয়া আমি কৰা প্ৰায় আজি ত্ৰিছ পঁয়ত্ৰিছ বছৰ হৈ গ'ল গতিকে আমি এই ব্যৱসায়টোকে কৰি আছোঁ যদি আমাৰ এনেকুৱাতো বিঘিনি ঘটে আমিতো অত্যন্তই মৰি যাম অলৰেডি এডভান্স দিয়া হৈছে বিশ বাইছ লাখ টকা নিশ্চয় আৰু সময় আহি আছে সময় হৈ গৈছে আৰু এই সময়ত যদি একো এটা সিদ্ধান্ত নহয় তেতিয়াহ'লে আমিতো আমাৰ অৱস্থা বেয়া হৈ যাওঁ পানীত সা নচোৱা অৱস্থা হ'ব তাকে অসমৰ মুখ্যমন্ত্ৰীলৈ আৰম্ভ অনুৰোধ গতিকে তেখেতে আমাক এটা সুবিচনাৰে এটা পৰামৰ্শ আগবঢ়াব বুলি মোৰ অনু আশাবাদী নিশ্চয় ধন্যবাদ জনাইছোঁ আপোনাক অত্যন্ত গুৰুত্বপূৰ্ণ কথা মই মই কৈছোৱেই যে তেখেতসকলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ গোটেই বিষয়টো তেওঁৰ হস্তক্ষেপ বিচাৰিছে যিহেতু মই পূৰ্বতেও এই কথাটো উল্লেখ কৰিছোঁ যে এই উজনি অসমৰ যি আচলতে ইটা ফুটাৰ ব্যৱসায় এই ব্যৱসায়টো অসমীয়াৰ হাতত আছে আৰু সমান্তৰালভাৱে আমি যদি কওঁ বৰ্তমান তেওঁলোকে ইটাৰ প্ৰতি চপৰা ইটা এঘাৰ টকা বা বাৰ টকা বা দহ টকাৰ ভিতৰতে তেওঁলোকে জনসাধাৰণক যোগান ধৰি আহিছে কিন্তু এই যি শেহতীয়াকৈ যি শ্ৰমিকৰ সমস্যা এই সমস্যাটোৱে কিন্তু আহ যে এই সমস্যাটোৰ কাৰণে যে সৰ্বসাধাৰণ জনতা ভুগিব যে তেওঁলোক এটা গৃহ নিৰ্মাণ কৰিবৰ কাৰণে এ এছৰ পৰা ইটাত বিছৰ পৰা বাইছ টকা পৰ্যন্ত হ'বগৈ সেই কথাটো নিশ্চিত আৰু এটা সমস্যাই সংকটে দেখা দিব যিহেতু ইটাৰ উৎপাদন যেতিয়া নহ'ব তেতিয়া কিন্তু আচলতে কামবিলাকৰ সকলো স্থবিৰতা আহিব যিবিলাক চৰকাৰী আঁচনি সেই আঁচনিবিলাকতো স্থবিৰতা আহিব আৰু এই গোটেই প্ৰক্ৰিয়াটো আৰম্ভ হয় নৱেম্বৰ মাহলৈ ইটা আচলতে ওলায় কিন্তু কাম আৰম্ভ হয় ছেপ্টেম্বৰ মাহতে কিন্তু ছেপ্টেম্বৰ মাহটো যদি আপুনি চাই প্ৰতিটো ভূটা এতিয়া উকা হৈ আছে শ্ৰমিক নাই ইয়াত নিমাওমাও পৰিৱেশ কিন্তু এইসকল শ্ৰমিকক যি আচলতে এশৰ পৰা ডেৰশ প্ৰতিটো ভোটাৰত এশৰ পৰা ডেৰশকৈ শ্ৰমিকৰ প্ৰয়োজন হয় সেই শ্ৰমিকসকলক আগধন হিচাপে তেওঁলোকে পঁচিছ ত্ৰিছ লাখ টকা আগতীয়াকৈ দিব লাগে আৰু যিসকল শ্ৰমিক আহে সেই শ্ৰমিকসকল কিন্তু সম্পূৰ্ণ বৈধ তেওঁলোকৰ যি আচলতে ভোটাৰ কাৰ্ড আধাৰ কাৰ্ডৰ পৰা আৰম্ভ কৰি সকলোবিলাক তেওঁলোকে আৰক্ষী প্ৰশাসনৰ হাতত যোগান ধৰাৰ পিছতে কিন্তু তেওঁলোকে ভোটাৰ কামত নিয়োজিত কৰে কিন্তু এই যি অখ্যাত সংগঠন বুলি ইতিমধ্যে কোৱা হৈছে এই অখ্যাত সংগঠনে যি আচলতে শেহতীয়াকৈ যি হুংকাৰ দিছে এই হুংকাৰৰ পিছত কিন্তু আকৌ এক আন সমস্যাৰ সন্মুখীন হৈছে উজনিৰ বিশেষত যোৰহাটৰ পৰা আৰম্ভ কৰি প্ৰতিখন জিলাৰ যিসকল ভোটাৰ স্বত্বাধিকাৰ বা গৃহ উদ্যোগপতি তেওঁলোক কিন্তু এতিয়া চৰম সংকটত পৰিছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ কোড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ